নমস্কাৰ মই ৰিজুমণি লংকাৰ বামুন গাঁৱৰ চৌহানানং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে শোকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনাটোত থিতাতে নিহত হয় এজন বাইক আৰোহী আৰু আনজন বাইক আৰোহী সংকটজনক অৱস্থাত স্থানীয় ৰাইজে উদ্ধাৰ কৰিছে লংকাৰ বামুন গাঁৱৰ চৌহানানং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে শোকাবহ পথ দুৰ্ঘটনা নম্বৰ প্লেটবিহীন এভেঞ্জাৰ বাইকৰ খুন্দাত এখন চাইকেল ঘটনাটোৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথত ছিটিকি পৰে বাইক আৰোহীদ্বয় পথ দুৰ্ঘটনাত এজন বাইক আৰোহী থিতাতে নিহত হোৱাৰ বিপৰীতে আনজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে সংকটজনক অৱস্থাত থকা বাইক আৰোহীগৰাকীক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে নিহত আৰু আহত বাইক আৰোহী দুগৰাকীৰ পৰিচয় এই মুহূৰ্তত জানিব পৰা হোৱা নাই দুৰ্ঘটনাটোত চাইকেল আৰোহী তাৰিজুদ্দিন কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে চাৰিআলি আমাৰ বামুণ গাঁও চাৰিআলি তীব্ৰভাৱে এখন বাইক দুজন আছিলে ক'ৰ পৰা আহি আছিলে বাইকখন তেওঁলোক লামডিং খেলৰ পৰা আহিছিল সন্মুখত এজন চাইকেল আৰোহী সন্মুখত পৰাৰ কাৰণে তেওঁলোকে গৈ এখন দলঙৰ ৰেলিঙত মাৰে আৰু লগে লগে আমাৰ সন্মুখতে তেওঁলোক এজনটোৰ সন্মুখতে ঢুকাইছে আৰু এজনক আমি উদ্ধাৰ কৰি পেলাই এতিয়া হস্পিটেললৈ আনিছোঁ এতিয়া বৰ্তমান লংকা হস্পিটেলত এজনক ৰেফাৰ কৰিছে নগাঁও তাৰ কাৰণে আমি যোজা কৰিছোঁ তেওঁক ৱাৰেণ্টিটো পঠিয়াম আৰু পৰিচয় ওলাইছে নেকি এতিয়া পৰিচয় নাই আনন্দ বুলি টোটেল দুজন আছিল বাইকৰ বাইকত আৰু এজন চাইকেল আৰোহী তেখেতেও দুপইছে তেখেতকো আমি লৈ আহিছোঁ টোটেল তিনিজনেই ইঞ্জুৰী বাইক আৰোহী মানে এজন থিতাতে নিহত হয় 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 জাগাখিনি কোনো এইটো বামুণগাঁও আমাৰ ওদালি আউটপোষ্টৰ পৰে আমাৰ কেলকম 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আপোনাৰ লামডিঙৰ পৰা নগাঁও অভিমুখী হয়তো দুই আৰোহী আছিলে বাইকত বাজাজ এভেঞ্জাৰ বাইকখন আমি দেখা পাইছোঁ চাৰিআলিতে আপোনাৰ বামুণগাঁও চাৰিআলিতে এখন চাইকেলত পোনপ্ৰথমে তেওঁলোকে খুন্দা লাগে তাৰপিছতে তেওঁলোকে নিজৰ কণ্ট্ৰল হেৰাই কৰি তেওঁলোকে আপোনাৰ চাৰিআলিতে যিটো পুল আছে তাতে ছাইডত গৈ খুন্দা মাৰে খুন্দা মৰাৰ ফলত তেওঁলোক ইমানেই গতিত আছিলে যে তেওঁলোক দুয়োজনে উফৰি গৈছে বাইকখন বহুত দূৰত নিলগত গৈ পৰিছে ইতিমধ্যে আমি গম পাইছোঁ যে তেওঁলোকৰ এজন বৰ্তমান মৃত্যু হৈছে তেওঁলোকক আমাৰ স্থানীয় আউটপোষ্ট যি আছে তিনিআলি আউটপোষ্ট তাৰে আই চি বদন বৰা ছাৰে তেওঁলোকক অনতিপলমে তেওঁলোকক হস্পিটেললৈ লৈ গৈছে আমি ইতিমধ্যে খবৰ পাইছোঁ হস্পিটেলতে এজনৰ বৰ্তমান মৃত্যু হৈছে আৰু এজন বৰ্তমান মৃত্যুৰে সৈতে যুঁজি আছে ইমানে 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আপোনাৰ লামডিঙৰ পৰা নগাঁও অভিমুখী হয়তো দুই আৰোহী আছে এই খবৰটোৰ লগে লগে মই ৰিজু ষ্টুডিঅ'ৰ পৰা বিদায় লৈছোঁ ধন্যবাদ